এই ভিডিওত আমি আলোচনা কৰিব বিচাৰিছো কনভাৰ্সন অফ CGPA টু পাৰ্সেন্টেজৰ ওপৰত গুৱাহাটী ইউনিভাৰ্চিটি তেওঁলোকৰ যি অফিচিয়েল ৱেবছাইট আছে অফিচিয়েল ৱেবছাইটত যোৱাকালি এখন নোটিফিকেশন আপলোড কৰিছিলে সেই নোটিফিকেশনখনত তেওঁলোকে CGPA ৰ ওপৰত আৰু পাৰ্সেন্টেজৰ ওপৰত বহু কেটা গুৰুত্বপূৰ্ণ কথা কৈছে আশা কৰোঁ আপোনালোকে এই ভিডিওৰ জৰিয়তে কিছু পৰিমাণৰ উপকৃত হ'ব ভিডিওৰ শেষত আপোনালোকক মই আজিলৈকে গুৱাহাটী ইউনিভাৰ্চিটিৰ আটাইতকৈ ইন্টাৰেষ্টিং ফ্যাক্ট এটা কম এই নোটিফিকেশনৰ ওপৰতে আশা কৰোঁ আপোনালোকে ভিডিওটো হেলৈকে চাব কিন্তু ভিডিওটো আগলৈকে যোৱাৰ আগত যদি হেইচালৈকে আপোনালোকে ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব কাৰণ মই আপোনালোকৰ বাবে এনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ ভিডিওবিলাক লৈ থাকো গতিকে এতিয়া হওক মূল ভিডিওটো আৰম্ভ কৰোঁ Okay, to আপনালকে দেখিছে যে এই জি নোটিফিকেশন আছে নোটিফিকেশন গুৱাহাটী ইউনিভাৰ্চিটিৰ অফিচিয়েল ৱেবছাইটত পাবলিছ হৈছিলে আৰু এইখন নোটিফিকেশন মই নিজে ডাউনলোড কৰা গতিকে এইখন যে ফেক নহয় এটো মই নয়দি ক'ব পাৰো এই নোটিফিকেশনখন আপোনালকে পাবলিছ কৰিছিল গুৱাহাটী ইউনিভাৰ্চিটি 10 অক্টোবৰত পাবলিছ কৰিছিল এইখন নোটিফিকেশন পাবলিছ কৰিছে আপোনালোকৰ ডক্টৰ ডিজে চৌধুৰী এমএছসি পিএইচডি হেড হয় আপোনালোকৰ কন্ট্ৰোলাৰ অফ এক্সামিনেশন গুৱাহাটী ইউনিভাৰ্চিটি ইয়াত লিখিছে চাওক percent to the notification of the standard formula for conversion of absolute grading to percentage of marks the following clarification is to be noted orthat ji CGPA er uporot teloke eta standard formula disil Hey formulat বহু ছাত্র ছাত্রের ডাউট আছিল এই ডাউট বিলাক গুৱাহাটী ইউনিভাৰ্চিটি এই নোটিফিকেশন হনৰ জৰিয়তে মাৰিব বিচাৰিছে বা ক্লিয়াৰিফাই দিব বিচাৰিছে ক্লিয়াৰিফিকেশন এটা দিছে ইয়াত কোৱা হৈছে যে যিসকল ছাত্ৰ ছাত্ৰী অৰ্থাৎ প্ৰথম যি ফৰ্মুলা এৰি আছে নোটিফিকেশনত ক্লিয়াৰিফিকেশন আছে প্ৰথম ক্লিয়াৰিফিকেশনত কোৱা হৈছে যে যিসকল ছাত্ৰ ছাত্ৰী পোষ্ট গ্ৰেজুৱেট কমপ্লিট কৰিছে গুৱাহাটী ইউনিভাৰ্চিটিৰ পৰা আৰু তেওঁলোকৰ যদি এবছ'লিউট গ্ৰেডিং সিস্টেম আছিল তেতিয়াহলে তেওঁলোকৰ যি ফৰ্মুলা আছে CGPA into 10 অৰ্থাৎ যদি আপোনালোকৰ CGPA 6.83 হয় তেতিয়াহলে ইয়াক আপোনালোকে 10 এ পূৰণ কৰিব লাগিব পূৰণ কৰাৰ পিছত আপোনালোকৰ কি হ'ব 68.3 এইটো পাৰ্সেন্টেজ আপোনালোকৰ পিজিত হ'ব অৰ্থাৎ পোষ্ট গ্ৰেজুৱেটত হ'ব গতিকে যিসকল পোষ্ট গ্ৰেজুৱেটত এবছ'লিউট গ্ৰেডিংত ছাত্ৰ ছাত্ৰীসকল আছিল তেওঁলোকৰ এই যি ফৰ্মুলা আছে এই ফৰ্মুলাটো এপ্লাই কৰিব পাৰিব দুই নম্বৰত অলপ গুৰুত্ব সহকাৰে লব ইয়াত বহু ছাত্ৰ ছাত্ৰীৰ ডাউট এটা আহিছে ইয়াত কোৱা হৈছে যে সাব দা কনভাৰ্সন ফৰ্মুলা উইল বি হাউভাৰ নট বি এপ্লিকেবল টু ক্যান্ডিডেটস ইন ৰিক্ৰুটমেণ্ট প্ৰচেছ কমপ্লিটেড প্ৰায়ৰ টু দা ডেট অফ দা অৰিজিনেল নোটিফিকেশন দ্যাট ইজ ইউৰ 18th অফ September 2020 sorry not September it is your August 18th of August 2020 অর্থাৎ 18 আগষ্টত যিখন নোটিফিকেশন দিছিলে গুৱাহাটী ইউনিভাৰ্চিটি স্ট্যান্ডাৰ্ড ফৰ্মুলাৰ ওপৰত CGPA এৰ কেনেকে পাৰ্সেন্টেজ লকে কনভাৰ্ট কৰা হয় তাৰ আগতে যদি কোনো ছাত্ৰ ছাত্ৰী আপোনালোকৰ ৰিক্ৰুটমেণ্ট প্ৰচেছত অংশগ্ৰহণ কৰিছে অৰ্থাৎ চাকৰিৰ কাৰণে আবেদন কৰিছে তেতিয়াহলে তেওঁলোকৰ যি ফৰ্মুলা আছে অৰ্থাৎ যি স্ট্যান্ডাৰ্ড ফৰ্মুলা আছে CGPA নিৰ্ধাৰণ কৰা সেই ফৰ্মুলাটো এপ্লিকেবল নহব অৰ্থাৎ ইয়াৰ এই যি ডেট আছে অৰ্থাৎ 18 আগষ্ট 2020 চনৰ আগত যিসকল ছাত্ৰ ছাত্ৰী ইতিমধ্যে চাকৰি পালে বা জবৰ কাৰণে এপ্লাই কৰিছে তেওঁলোকে তাত এই যি ফৰ্মুলা আছে এই ফৰ্মুলাটো এপ্লাই কৰিব নোৱাৰে 18 আগষ্টৰ পিছত যিসকল ছাত্ৰ ছাত্ৰী এপ্লাই কৰিছে বা এপ্লাই কৰিব তেওঁলোকে এই যি ফৰ্মুলা আছে এই ফৰ্মুলাটো এপ্লাই কৰিব পাৰিব আৰু এই যে নোটিফিকেশন আছিল মডিফিকেশন তোমালোকৰ নোটিফিকেশন আছিল এই নোটিফিকেশনখন তোমালোকৰ 18 আগষ্টত এপ্ৰুভ কৰিছিল গুৱাহাটী ইউনিভাৰ্চিটিৰ অনাৰেবল ভাইস চেঞ্চেলৰে গতিকে এই ভিডিওটোত আলোচনা কৰি নোটিফিকেশননৰ বিষয়ে অলপ কওঁতে ভুল হৈছে তাৰ কাৰণে ক্ষমা কৰি দিব যি কি নহওক আশা কৰোঁ আপোনালোকে ভিডিওটো জৰিয়তে কিছু পৰিমাণৰ উপকৃত হৈছে এতিয়া মই আপোনালোকক আটাইতকৈ ইন্টাৰেষ্টিং টপিকটো ক'ব বিচাৰিছো যে এই যে নোটিফিকেশনখন আছে নোটিফিকেশনখন আজি অৰ্থাৎ 11 অক্টোবৰলৈকে ৰাতিপুৱালৈকে ৱেবছাইটত আছিল কাৰণ মই আজিও ডাউনলোড কৰিছো কিন্তু এতিয়া যদি মই গুৱাহাটী ইউনিভাৰ্চিটিৰ অফিচিয়েল ৱেবছাইটলৈকে যাওঁ এই নোটিফিকেশনখন মই তাত বিচাৰি নাপাবা তাৰ পৰা এই নোটিফিকেশনখন ৰিমুভ কৰা হৈছে আপোনালোকক মই দেখাই দিব বিচাৰিছো ওকে আপোনালোকে চাওক এইটো হৈছে আপোনালোকৰ গুৱাহাটী ইউনিভাৰ্চিটিৰ অফিচিয়েল ৱেবছাইট মই আপোনালোকৰ আগত ৰিফ্ৰেছ কৰি দিছো ओके এতিয়া চাওক ইয়াত যি 10 অক্টোবৰৰ নোটিফিকেশন আছিল নোটিফিকেশনখন আপোনালোকে বহুতেও চাইছে হয়তো যিসকল ছাত্ৰ ছাত্ৰী গুৱাহাটী ইউনিভাৰ্চিটিৰ অফিচিয়েল ৱেবছাইটত আহি নোটিফিকেশনখন চাইছিলে তেওঁলোকে কমেন্ট কৰিব যে হয় স্যাৰ আমিও চাইছিলো এতিয়া এই নোটিফিকেশনখন ইয়াৰ পৰা নহৈছে হয়তো নোটিফিকেশনখনত কিবা মডিফিকেশন আহিব পাৰে কিয় ৰিমুভ কৰিলে হেতু মই অবগত নহয় তোমালোকে যদি কিবা জানা ইয়াৰ ওপৰত তেতিয়ালে কমেন্ট কৰি জনাবলৈ নাপাহৰিবা এই ভিডিওটো কিমানে আছিল যদি তোমালোকে এই ভিডিওটো ভাল পাইছে তেতিয়ালে অনুগ্ৰহ কৰি এই ভিডিওটো লাইক কৰিবা এই ভিডিওটো যদি শেয়াৰ কৰিব পৰা বিধৰ হৈছে তেতিয়ালে অনুগ্ৰহ কৰি এই ভিডিওটো শেয়াৰ কৰিবা এতিয়ালৈকে যদি এই বাচ্চালে YouTube চেনেলটো সাবস্ক্ৰাইব কৰি এই ফ্যামিলিৰ মেম্বাৰ হোৱা নাই তেতিয়ালে অনুগ্ৰহ কৰি এই YouTube channel to subscribe kori lobo aru ibat chala family ra jon guruttopurno hodosyo hoilobo onno eta video lokwa opportunity ajile ke majoti kulita ei video tor pore bidai me agibo bisarisu dhonnobad joy ayom